ফ্ৰেণ্ডছ, আপোনালোকক মোৰ চেনেল টেক এড আদাৰ ইনফ'লৈ স্বাগতম। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ বাবে এটি অতি গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো বনোৱাৰ মোৰ কোনো ধৰণৰ ইণ্টেনশ্যন নাছিল, ইৰাদা নাছিল, তথাপিও মই বনাই আছোঁ। কিন্তু আমি সকলোৱে জিঅ' চিম ব্যৱহাৰ কৰোঁ, গতিকে আপোনালোকে জানে নেকি জিঅ'ৰ ফালৰ পৰা জিঅ' চিম ব্যৱহাৰকৰ্তাসকলৰ বাবে এটি অফাৰ দিয়া হৈ আছে। এই অফাৰটো যাতে আমি সকলোৱে উপভোগ কৰিব পাৰোঁ, কিয়নো আমি সকলোৱে জিঅ' চিম ব্যৱহাৰ কৰি আছোঁ, গতিকে আমি যাতে সকলোৱে এই জিঅ' চিমৰ অফাৰটো ব্যৱহাৰ কৰিব পাৰোঁ বা উপভোগ কৰিব পাৰোঁ, ইয়াৰ প্ৰতি লক্ষ্য ৰাখি মই এই ভিডিঅ'টো বনাই আছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে জানে নেকি যে জিঅ'ৰ ফালৰ পৰা জিঅ' চিম ব্যৱহাৰকৰ্তাসকলৰ বাবে এটি অফাৰ দিয়া হৈছে? সেই অফাৰটো হৈছে আপুনি যিটো যি ডাটা আপুনি ডেইলি পাই আছে, ইয়াৰ বাহিৰে আৰু আপোনাক ডেইলি এক্সট্ৰা 2 GB দিয়া হ'ব। অৰ্থাৎ আপুনি যদি 1.5 GB ডেইলি পাই আছে আৰু তেন্তে আপোনাৰ সেই এক্সট্ৰা 2 GB মিলাই আপোনাৰ ডেইলি হ'ব 3.5 GB। কিন্তু সেইটো আপুনি পাই আছে নে নাই সেইটো আপুনি কেনেকৈ চেক কৰিব, এই বিষয়ে আজি জনাম। গতিকে এই ভিডিঅ'টো লাষ্টলৈকে চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ। তো ইয়াক চেক কৰিবলৈ সৰ্বপ্ৰথম আপুনি আপোনাৰ মাই জিঅ' এপছ যিটো আছে সেইটো আপোনাৰ ওচৰত যদি নাথাকে ডাউনলোড কৰিব আৰু ইয়াত সোমাব। ইয়াতে যেতিয়া আপুনি এণ্টাৰ কৰিব, এণ্টাৰ কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ আহিব, ইয়াৰ ওপৰত আপুনি এটা দেখিব, এই 3 ডটত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত মাই প্লান বুলি এটা অপশ্যন আহিব, এই মাই প্লানত আপুনি ক্লিক কৰিব। মাই প্লানত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত দেখুৱাব যে আপোনাৰ 2টা পেক এক্টিভ হৈ আছে। এটা হ'ল জিঅ' চেলিব্ৰেশ্যন পেক, এই পেকটোত আপুনি 2 GB ডেইলি পাই আছে আৰু ইয়াৰ ভেলিডিটি আছে আপোনাৰ 24 মাৰ্চলৈকে। গতিকে মোৰ দিছে 24 মাৰ্চলৈকে, আপোনাৰ কিমান দিয়ে সেইটো আপুনি চাই ল'ব। আৰু তলত আপুনি পাব কি আপোনাৰ যিটো ডেইলি প্লান যিটো মানে পেক পৰাইছিলে সেই প্লান মোতাবিক আপোনাৰ যিমান ডাটা সেই ডাটাটো পিছত আৰম্ভ হ'ব। অৰ্থাৎ আপোনাৰ জিঅ' চেলিব্ৰেশ্যন পেকৰ যিটো মানে 2 GB ডেইলি আছে সেইটো ইউজ কৰাৰ পিছত আপোনাৰ প্লানৰ যিটো মানে ডাটা সেই ডাটাটো আৰম্ভ হ'ব, অৰ্থাৎ 1.5 GB পিছত আৰম্ভ হ'ব। আপুনি তো মোট আপুনি ডেইলি 3.5 GBকৈ আপুনি ইউজ কৰিব পাৰিব আৰু এই ভেলিডিটিটো আপোনাৰ 24 মাৰ্চলৈকে মোৰ দিছে আৰু আপোনাৰ কিমান দিনলৈকে দিয়ে সেইটো চাই লওক। ফ্ৰেণ্ডছ, এই ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰিব যাতে সকলোৱে এই অফাৰটো উপভোগ কৰিব পাৰে। আৰু মোৰ চেনেলত যদি আপোনালোক নতুন আহে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ।